উন্নয়নৰ প্ৰতিশ্ৰুতিৰে বিগত 17টা বছৰে ৰাজত্ব কৰিছে হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন বিপিএফএ সমগ্র বিটিআৰত। তাৰ পিছতেই উন্নয়নৰ অথবা পৰিৱৰ্তনৰ ঢাকঢোল বজাই চৰকাৰ গঠন কৰিছে প্ৰমোদ বড়োৰ নেতৃত্বত ইউপিপিএলে। কিন্তু ইউপিপিএল চৰকাৰৰ আজি প্ৰায় 2টা বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে। ইয়াৰ পিছতো আজি এখন দলং অবিহনে ৰাইজৰ যাতায়াত ব্যাহত হোৱা এক পৰিৱেশৰ সৃষ্টি হৈছে। মই কেমেৰা সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। মই এই মুহূৰ্তত উপস্থিত আছোঁ বাক্সা জিলাৰ হালবাৰী মহকুমাৰ তথা হালবাৰী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত ভকুৱামাৰীত। যি ভকুৱামাৰীত আমি দেখিবলৈ পাইছোঁ যে ৰাইজে চৰকাৰৰ প্ৰতি আস্থা হেৰুৱাই ৰাইজে নিজে গাঁঠিৰ ধন ব্যয় কৰি বাঁহৰ সাঁকো নিৰ্মাণ কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে। কাৰণ বিগত 5 বছৰে ঠিকাদাৰৰ হেমাহি আৰু দুৰ্নীতিৰ বাবে ৰাইজৰ যাতায়াতত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। কাৰণ দলং আধৰুৱা অৱস্থাত পেলাই থৈ ঠিকাদাৰ উধাও হৈছে, যাৰ বাবে ৰাইজৰ যাতায়াত ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে। আমি বিগত সময়ত দেখিবলৈ পাইছোঁ এই অঞ্চলবাসীৰ ৰাইজে বাঁহৰ সাঁকো বনাই তেওঁলোকে পাৰাপাৰ অব্যাহত ৰাখিছিল, যদিও বাৰিষাত তেওঁলোকৰ বানপানীৰ বাবে সেই বাঁহৰ সাঁকোখনো উটুৱাই নিছে, যাৰ বাবে বিগত কেইবামাহে ৰাইজৰ যাতায়াত ব্যাহত হৈছিল। এতিয়া যিহেতু খৰালি কিছু পানী কমিছে, তাৰ পিছত দেখিবলৈ পোৱা গৈছে এতিয়াও এই পানীৰ মাজেৰে মানুহে যাতায়াত কৰিবলগীয়া হৈছে। এই যিখিনি অঞ্চলত উপস্থিত আছোঁ, বকুৱামাৰী গুৰিবিল সংযোগী মুখ্য পথ পল্লানৰ ওপৰত থকা যি বাঁহৰ সাঁকো এইখিনি উটুৱাই নিয়াৰ পিছত ৰাইজে যাতায়াত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। মই এই বিষয়ে দেখুৱাইছোঁ আৰু মই স্থানীয় লোকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম যে তেওঁলোকৰ কেনেকুৱা অসুবিধাৰ সৃষ্টি হৈছে। কি ক'ব, আজি আপোনালোকে চৰকাৰৰ প্ৰতি আস্থা হেৰুৱাই নিজে গাঁঠিৰ ধনেৰে বাঁহৰ সাঁকো বনাব? আমি ক'বলগীয়া একচুৱেলি একো ভাষা নাই, অতি লাজৰ কথা এইটো। আমাৰ 1 নম্বৰ যাতায়াতৰ ৰাস্তা এইটোৱে হয়। আমাৰ বিগত অত্ৰ 5টা বছৰেদি আমি আপোনালোকে কেমেৰা পাৰ্চনৰ সহযোগত মই দেখাব বিচাৰিম, আমাৰ পোষ্ট পতা আছে ঠিকাদাৰৰ মই মহামিলিত এইবোৰ কি হৈছে। কোটি টকাৰ ধন লোকধন এহেঁতে লুটি পুটি কৰি পেলাই ঠিকাদাৰ ইয়াৰ পৰা উদা হৈছে। পাব্লিকে তাৰ কাৰণে জ্বলাজনৰ ভুগিব লগা হৈছে। আমাক ইয়াতে এখন এম্বুলেঞ্চৰ সুবিধা নাই, এখন মেডিকেলৰ সুবিধা নাই। আমাৰ ইয়াতে অহা যোৱা যাতায়াত কোনো এটা বাহন চাৰিচকীয়া বাহন আমাৰ গাঁৱত প্ৰৱেশ কৰিব নোৱাৰে, কোনোবা আৰক্ষীৰ বাহন আমাৰ প্ৰৱেশ কৰিব নোৱাৰে। এটা আমাৰ ফায়াৰ ব্ৰিগেডৰ এটা সুবিধা নাই। কমপ্লিটলি আমি এখন কমচে কম 57টা গাঁও আছে ইয়াতে, কমপ্লিট 57 গাঁৱৰ মানুহ কমপ্লিট। আমাৰ যাতায়াতৰ কোনো সুবিধা নাই, কোনো সুৰক্ষা নাই। বাৰিষাৰ বতৰ আহিলে এই নৈটো ভৰ্তি হৈ যায়, স্কুলৰ ল'ৰা ছোৱালী অহা যোৱাই বহুতই প্ৰব্লেম হয়, ডেলিভাৰী কেছ ৰোগী লৈ বহুত প্ৰব্লেম হয়। এম্বুলেঞ্চটো আমি ৰাস্তাৰ মাজত ৰখাই কমচে কম 3-4 কিলোমিটাৰ জেগাত ঠেলাত উঠুৱাই লৈ আহিব লগা হয়। ঠেলাৰ আমি এম্বুলেঞ্চ বনাব লগা হয়, ঠেলাত উঠুৱাই লৈ যায় আমি হস্পিটেললৈকে পঞ্চাব লগা হৈ যায় বেমাৰীক। তো আমাৰ এইখন আমাৰ বিটিআৰ প্ৰমোদ বড়োক এটাই অনুৰোধ জনাইছোঁ, আমাক পকী ৰাস্তা নালাগে, আমাক পকী ঘৰ নালাগে, আমাক মাথো এটা এখন দলং লাগে য'ত আমি যাতায়াত কৰিব পাৰোঁ, আমাৰ ল'ৰা ছোৱালী ভালমতে স্কুল যাব পাৰে, স্কুল শিক্ষা দিব পাৰে। আমাৰ পকী ৰাস্তাৰ কোনো প্ৰয়োজন নাই। গুৱাহাটীখনত অভাৰব্ৰিজ বনাই ফুৰছে, গুৱাহাটীখনত ফুটব্ৰিজ বনাই ফুৰছে। হেমন্ত ডাঙৰীয়াক মই কৈ আছোঁ, আমাক সেইবোৰ ফুটব্ৰিজ, আমাৰ সেইবোৰ অভাৰব্ৰিজৰ দৰকাৰ নাই। আমাৰ মাথো ইয়াতে এখন এম্বুলেঞ্চৰ সুবিধা কৰি এখন যাতায়াতৰ ব্যৱস্থা কৰি দিব লাগে। চৰকাৰক আমি এইটোৱে আহ্বান জনাইছোঁ। দেখিছোঁ যে ইয়াত দলং নিৰ্মাণৰ প্ৰস্তুতি আছিলে, ইয়াত কেইবাটাও খুঁটাও পুতিছে, কিন্তু আজিলৈকে দলং এখন হোৱা নাই। ঘটনাটো কি, কোনে কি কৰিলে? এইটো ঠিকাদাৰৰ মইমতালি হয়। ঠিকাদাৰক আজিলৈকে প্ৰশাসন পুলিচ প্ৰশাসনে এতিয়ালৈকে কোনো নাকি লগাব পৰা নাই। অতি শীঘ্ৰে ঠিকাদাৰটো গ্ৰেপ্তাৰ কৰিব লাগে। আৰু 1 কোটি টকাৰ প্ৰজেক্ট এইটো, 1 কোটি টকাৰ এই পাব্লিকৰ ৰাইজৰ ধন খাই ঠিকাদাৰ কেনেকৈ উদা হ'ল, প্ৰথম কথা সেইটোত আটক কৰিব লাগে, তাক ধৰিব লাগে, সেই বস্তু ওলাই বিচাৰি ওলাই আনিব লাগে। 2 নম্বৰ কথা, চৰকাৰে কৰা কাম আমি পাব্লিকে কৰিব লগা হৈ আছে। এইটো চৰকাৰৰ আঁচনি হয়, চৰকাৰে কৰিব লাগে। চৰকাৰৰ জেগাত আমাৰ পাব্লিকে এখন নিৰ্মাণ দলং বাঁহৰ সাঁকো বনাই পেলাই যাতায়াত কৰিব লগা হৈ আছে। ইয়াতে কাৰোবাৰ ভৰি ভাঙিছে, কাৰোবাৰ এক্সিডেণ্ট হৈছে, কাৰোবাৰ মটৰচাইকেল লৈ পৰিছে। আমি নাও লৈ কেতিয়াবা যদি আৰ পাৰ কৰি হ'বলগীয়া হয়, নাওখন কেতিয়াবা ডুবি যায়, কেতিয়াবা উঠি যায়, ল'ৰা ছোৱালী আমি টানি উঠাব লগা হৈছে। এনেকুৱা ভিডিঅ' ফুটেজ আপোনালোকে চালে গম পাব, আগৰ নিউজতো আমি বনাইছিলোঁ। কিন্তু কেছটো হৈছে চৰকাৰে এইবোৰ চায়ক কাণহাৰ কিয় দিয়া নাই। চৰকাৰলৈ আমাৰ আহ্বান, চৰকাৰলৈ অনুৰোধ, এইটো অতি শীঘ্ৰে এইখন দলঙৰ কাম নিৰ্মাণ হ'ব লাগে, আৰু অতি পলমে এই দলঙৰ কাম নিৰ্মাণ কৰি আমাক ৰাইজৰ যাতায়াতৰ সহযোগ সুবিধাটো কৰি দিব লাগে। নিশ্চিতভাৱে মই কেমেৰা সহযোগীক পুনৰ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আমি দেখিছোঁ যে দলং নিৰ্মাণৰ বাবে তেওঁলোকে প্ৰস্তুতি কৰিছিল, আৰু দলং নিৰ্মাণৰ বাবে যিখিনি ফিতা কাটিছিল প্ৰাক্তন বিটিআৰ চিফ হাগ্ৰামা মহিলাৰীয়ে, কিন্তু হাগ্ৰামা মহিলাৰীৰ ফিতা কাটি যি দলং নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল বিগত প্ৰায় 5 বছৰে, সেই আধৰুৱা দলং এতিয়ালৈকে সম্পূৰ্ণ নহ'ল, যাৰ বাবে যাতায়াতত তেওঁলোকৰ যথেষ্ট অসুবিধা
অসুবিধার সম্মুখীন হয়েছে। আর উল্লেখ করব লাগবে যে প্রমোদ বড়ো নেতৃত্বাধীন ইউপিপিএল সরকারের প্রায় দুটা বছর ইতিমধ্যে উকলি গোল। আর প্রমোদ বড়ো সরকারে গত নির্বাচনের সময় যে প্রতিশ্রুতি প্রদান করেছিল যে বিটিআর খনক সেকেন্ড সুইজারল্যান্ড পরিবর্তন করব, কিন্তু পরিবর্তন কিমান হয়েছে তার বাস্তব ছবি আমি আপনার দেখাবলে যত্ন করছো। যে ভকুয়ামারি কুড়িবিল সংযোগী মূল পথ, এই পথর প্রায় বিশনত অধিক গাঁওয়ার রাইজে একমাত্র এই পথে যাতায়াত করে, আর যাতায়াতত এই যদি দুর্ভোগ ভুগিবলিয়া হয় তার পরিণাম কিমান ভয়াবহ হব পারে আমি দেখাইছো। আসলতে এটা রাইজে প্রশ্ন উত্থাপন করা পরিলক্ষিত হয়েছে যে পরিবর্তন কেতিয়া, পরিবর্তন কোত, ডিজিটাল ইন্ডিয়া কোত, ডিজিটাল বিটিআর কোত হবলৈ গৈ আছে।